সারে মটর দিলে আছে আপনাদের দেখব পাইছে সো প্লিজ আপনারা আশীর্বাদ করব যাতে মূল লড়াটা ভালকে পড়ালেখা করে যে জয় আর অন্য একো নাই সো ওয়ান বাই ওয়ান সারে দি আছে এই ছোৱালীটো অলপ উৎপাত কৰে কিন্তু ভাল ছোৱালী হয় কিন্তু উৎপাত বেছি কৰে আমাৰ আপোনালোকে বেয়া নাপাব এইটো আমাৰে ছোৱালী হয় চব কেনেকুৱা ইয়াৰ ছাৰৰ বিলাই দি আছে চ' মই দিব নোৱাৰোঁ মোৰ মানে পূৰা হেঁচি ধৰিব চ' তেজ মই ছাৰক মানে সন্মান কৰে খুবে মানে এজ এ ষ্টুডেণ্ট চ' থেংক ইউ চ' মাছ এভৰি ওৱান ষ্টুডেণ্ট খুবেই ভাল পাইছোঁ মই স্যারক যে সম্মান করে তো বহুত বহুত ধন্যবাদ কারণ স্যারক সম্মানিত স্যার আমার একজন স্যার আছে থ্যাংক ইউ সো মাচ স্যার থ্যাংক ইউ সো মাচ স্যারে মোক মতন দিছে তো সতে হয় থ্যাংক ইউ সো মাচ স্যার অসমবাসীরা কিবা কব কথা হল কি যে শুভ জন্মদিনত জন্মদিন মানে কি মই লড়াটো মই চাৰি তিন বছৰ পিছত দেখি পাইছো স্যার দেশ হয় মই শিক্ষাৰ ক্ষেত্ৰত আমি শিশু অৱস্থাৰ পৰা যিটো লবলগীয়া যতন লব লাগে কথা হল কি স্কুললৈ গলেহে যে ল'ৰাটো শিক্ষিত হ'ব এনেকুৱা কথা নহয় এটা শিশুৱে এটা 90 দিন বয়সৰ পৰা শিকন আৰম্ভ কৰে গতিকে সেই সময়খিনি পিতৃ মাতৃ বা ঘৰৰ ডাঙৰসকলৰ যিখিনি আচাৰ আচৰণ সেইখিনিৰ জৰিয়তে ল'ৰাটোৰ শিকন কাৰ্য আৰম্ভ হয় বুলি আজিলৈ ইমানেই আৰু কৈছো স্যাৰ চ' এয়া দেখিব পাইছে আপোনালোকে এয়া আমাৰ স্যাৰ খুবে এজ এ আমাৰ এই নাহৰণি স্কুলৰ স্যাৰ হৈছে এজ এ হেড মাষ্টৰ চ' দেছ ৱাই চ' প্লিজ আপোনালোকে চাওক চ' সকলোৱে পালে এভৰি ওৱান Yes or no? Yes, okay then, thank you so much. Thank you so much. তোমাৰ ভাইৰ তোমাৰ দাদা বা ভাই তোমালোকক খোৱালো কিবা এটা চ' দেছ ৱাই তোমাৰ দাদাই কিবা এটা আশীৰ্বাদ কৰা চবে কি ক'বা কি ক'বা হোৱাট উই আৰ চি চে মাই চান থেংক ইউ চ' মাছ থেংক ইউ চ' মাছ থেংক ইউ চ' মাছ চ' চবে খুবেই আশীৰ্বাদ দিছে চ' প্লিজ মাই চান তুমি যদি চাই আছা প্লিজ তুমি অকণমান আগবাঢ়িব চেষ্টা কৰা বা তোমাৰ দেউতা বেকগ্ৰাউণ্ডত আছে তুমি চিন্তা কৰিব নালাগে চ' ছাৰ আজিলৈ ইমান থেংক ইউ চ' মাছ ছাৰ কিবা ক'ব নেকি লাষ্ট ল'ৰাৰ সকলো দিশত উন্নতি হওক হয় ছাৰ হওক দেহ মন ভালে থাকক ঈশ্বৰে কৃপা কৰক হয় ছাৰ থেংক ইউ চ' মাছ ছাৰ চ' তোতে আজিলৈ ভিডিঅ' ইমানে থেংক ইউ চ' মাছ অ'কে থেংক ইউ চ' মাছ